হেল্ল গাইজ, গুড মৰ্ণিং। কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আৰু মই আজি ককাৰ সকাম আছে, তালৈ যাম। আপোনালোকক ওলোৱাৰ পৰা দেখাই আছোঁ, চাই থাকিব ভিডিঅ'টো। এতিয়া মানে মাথাটো খুন্দিয়াবলৈ লৈছোঁ দেই। প্ৰথমতে চুলিসোপা হেৰি কৰি লৈছোঁ, তাৰপিছতে ওলাম আৰু। মানে আজিকালি ধনী দুখীয়া বুলি কিবা এটা থাকে নহয়। মই এনেকুৱা যদিও মানে অকণমান সাজি পাৰি ভাল পাওঁ আৰু। মানুহে যি কয় ক'ব ন, কোৱাইতো ক'বই। আপোনালোকক কোৱাই নাই, মই মানুহজনে আগতে গাড়ী চলাই আছিলে বাৰু, আৰু এতিয়া হোমগাৰ্ডৰ ডিউটিত জইন কৰিলে। ডিউটি আজি 10 দিন হৈ গ'ল, আপোনালোকক কম কম বুলি কোৱাই নহ'ল। আৰু জইন কৰাৰ পিছত এতিয়া কালি আহিলে, আমি সকলো যাম এতিয়া তালৈ। কাৰ এনেকুৱা হয় বাৰু, বস্তু এটা বিচাৰি পেলাইনি এনেকৈ ৰখি থাকিব লাগে। কেমেৰাটো বিচাৰি পোৱা নাছিলোঁ, সেয়ে কেমেৰাটো অফ কৰিলোঁ। আৰু এতিয়া কেমেৰাটো পাই পেলাইনি বান্ধি মেলি ল'লোঁ চুলি গছা। আৰু এইফালে এইটো হৈছে লেকমি ফাউণ্ডেশ্যন, মই এইটোৱে লগাওঁ। আপোনালোকে কোনে কোনে লগাই কমেণ্ট কৰি জনাবচোন। প্ৰথমতে মুখত এনেকৈ লগাই লৈছোঁ, ডট ডট ষ্টাইলত লগাই লৈছোঁ, আৰু ভালকৈ মিলাই ল'ব লাগিব। তাৰপিছত সেইখিনি এইটো হৈছে লেকমি পাউডাৰ, আৰু এইটোৱে লগাইছোঁ মই। আজি মানুহজনে ক'বও পাৰে দেই, ইমানকৈ হেৰি নলগাওঁ আনকালে। সেয়া সকামৰ ঘৰ পালোহি, অকণমান দেখাই দিছোঁ আপোনালোকক। ইফালে গায়ন বায়ন বজাই আছে সেইফালে। আৰু এয়া খুৰীহঁতৰ ছোৱালীজনী হৈছিলে, আৰু এইফালে এয়া মোৰ ভণ্টি। এয়া হৈছে মোৰ ককা কানুৰাম গগৈ, আজি তেওঁৰে সকাম। আপোনালোকক অকণমান ফটোখন দেখাই দিলোঁ। চাকি জ্বলাই থোৱা আছে, আৰু এইফালে মা দেউতা খুৰী খুৰা তেনেকৈ সকলোৱে সেৱা ল'লে। এইফালে সেৱা লোৱাৰ পিছত, আশীৰ্বাদ দিয়াৰ পিছত এতিয়া হল উঠিছে। এইফালে প্ৰসাদ মিলাই আছে। এইফালে মা আৰু দেউতা দুয়োজনে একেলগতে এজনক এজনক ধৰি ধৰি সেৱা কৰিব লাগে। তামোল পাণ আৰু অৰিহণাও দিব লাগে চাগৈ, সেনেকৈ সেৱা কৰি আছে। এইফালে আকৌ আহি এইফালে সেৱা ল'লেহি। আৰু আমাৰ ঘৰৰ ফালে এইটোৱে নিয়ম, দেউতাৰ মানে যিজন ঢুকায় তেওঁৰ পুতেক যিমানকেইজন থাকে সকলোৱে চুলি খুৰাব লাগে। আৰু কিছুমান জেগা জেগা লৈ পেলাইনি নেলাগেও বাৰু। এতিয়া আমাৰ দেউতা আৰু খুৰা দুজনে চুলি খুৰালে। এইফালে আমি চিকিমিকি হওঁ হ'ল, এতিয়া ঘূৰিছোঁ। অকণমান আমগুৰি দোকান চোকানবোৰ দেখাই দিলোঁ। ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। ভাল লাগিলে লাইক কমেণ্ট কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰিব। আকৌ এটি নতুন ভিডিঅ'লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ।